পদূলি এৰি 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 অ ভণ্টি তোমাৰে ঘৰ পাওঁ। বল লক্ষী চাইকেল আইছান মোৰ, বাপ্পা বয় 24 বছৰ হল, ইটানত অন্তনীয়া হৈছে। তাক উঠাৰ বঠি লব নেকি? আপনি চাইকেল মুচক লেগে মোৰ দেউখ হবই। ও দাদা চাওকচোন, এখন মাংস কটা, এখন জঙ্গল চাফা কৰা, এখন আঞ্জা কটা, এখন চব কৰিব পাৰি। বাচা কাটিব পাৰি, খৰি কাটিব পাৰি, বন চাফা কৰিব পাৰি, চব চব পাৰি। ওই এখন দি পাল্লেও কাটিব পাৰি, লাগব নে নাই? লওক আপনি নলে নেকি? ও মোক লাগালি থাৰে নুমাই হেন্দতে বেচপি যা, মোৰ দৰকাৰ হলি আনিম। আপনি কি শিপ্ৰী মানুহে? ৰব দি আছো। এইটো লক মইদা, এনাম মইদা কি কৰিব হে? আপনিও কি কথা কয়ে, ইমান পইচা দি ফৌকা কিনাতকে মইদাই দি হলি খেলাম। আৰু যদি হলি খেলাই মইদা অলপ চলপ
বাপ্পা ঐ, আপনার কিন্তু বেলেগ বুদ্ধি আছে দক। অ মক এনাই তেল চুরা বলি নকই। অ রব, আপনার দোকানত প্লাস্টিকৰ সৰু বাল্টিং আছে নেকি? প্লাস্টিকৰ সৰু বাল্টিং নাই হে মোৰ দোকানত। প্লাস্টিকৰ সৰু বাল্টিং এটা লাগছিলে, কাৰ দোকানত পামনো? ও কৌশি ঘাটৰ দোকানত পাব যাক। ও মইদাৰ পইচাটো দি যাক। এইটো লওক 20 টকা। ঠিক আছে ঠিক আছে। কি চিপ্ৰা মানুহ এই, মইদাই দি হোলি খেলব? জীৱনত এতদৰে মই চিপ্ৰা মানুহ কিন্তু দেখা নাই। নাংগে যা, তই বাল্টিং কিনবা যা যা। ঐ নেদা, যদি নেদাও বুলি কও কেনে কৰা দেখোন। হলো 50 টকা দি। ঐ রসুন, বাল্টিংটো কি করবি তই? ঐ শুন, তোক এটা কথা কও, কাকো নকবি কিন্তু। হব দে নকও দে, কোসুন কি? হে আমার গাঁর বুড়ি এটা মরছি না, ৰাতি হলি পেচাব কৰবা উঠা ভয় লাগে, সেইকাৰণে বাল্টিংটোতে মুটি মাজি পৰা মই।